আহিন মানে পথাৰৰ প্ৰচুৰ সম্ভাৱনাময় এটি ঠিকনা। আহিনৰ আগমনে দিয়ে যেন শৰতৰ শেৱালিৰ মিঠা মিঠা এটি গোন্ধ। আহিন মানে কৃষকৰ মুখৰ প্ৰস্ফুটিত হাঁহি। আহিন মানেই পিতাইৰ পথাৰৰ নদন বদন সপোন। আহিনৰ ৰিব ৰিব বতাহত ধান পাতে পাতে কিনো কথা পাতে। গোপনে গোপনে কিনো সপোন ৰচে। আহিন মানেই যেন সেউজীয়া পথাৰ। আহিন মানেই গেৰ ধৰা ধানৰ কঁকাল ভঙা নাচোন। আহিন মানেই কৃষকৰ মুখত তৃপ্তিৰ প্ৰসন্নতাৰে বিৰিঙাই বুকু জোৰ পেলোৱা এটি হাঁহি। আৰু লগতে আমি কৃষক হিচাপে এতিয়া শৰতৰ আগমন হৈছে, আহিন মাহ সোমাইছে, দুৰ্গা পূজা আহিছে, শেৱালি ফুলিছে, কহুঁও ফুলিছে, খেতিয়কৰ পথাৰত ধানৰ গেৰু ধৰিছে, খেতিয়কৰ সপোন ৰচিছে এমুঠি পোৱাৰ আশাৰে। যদিও খৰাং হৈছে তথাপিও এই গভীৰ আশা বুকত বান্ধি খেতিয়কে কৃষি কৰ্মত অগ্ৰসৰ হৈ আছে। আৰু আশা কৰা মতে যদি ঈশ্বৰে অলপ বৰষুণৰ দিয়াই ৰাইজক অকণ সহায় কৰে তেতিয়াহ'লে সোণগুটি চপাই এমুঠি নতুন সোণগুটি ঘৰলৈ অনাৰ প্ৰচেষ্টাত অব্যাহত ৰাখিব। আজি এক আহিন সমান্তৰালকৈ শৰত আহিছে, কহুঁৱা ফুলিছে, শেৱালি ফুলিছে, ৰাইজৰ মন প্ৰফুল্লিত হৈছে, ধানে গেৰ ধৰিছে, খেতিয়কৰ মন উৎফুল্লিত হৈছে। আহিন মানেই যেন কুঁৱলীৰ টোপ টোপ নিয়ৰ। আহিন মানেই কুঁৱলীৰ শুভ্ৰ আচ্ছাদন ফালি ওলাই অহা এচেৰেঙা ৰ'দৰ ৰ'দালি। আহিন মানেই শৰৎ বন্দনা এটি ঋতু। শাৰদী যেন এক কোমল জোনাক। শাৰদী ঋতুৱে ধৰাৰ বুকুলৈ কঢ়িয়াই আনে সৃষ্টি, প্ৰেম, প্ৰীতি আৰু সম্ভাৱনাৰ এটি শুভ্ৰ বতৰা। শাৰদী কোমল জোনাক মায়াৰে মন উতলা কৰে, জুৰিটিৰ পাৰত কহুঁৱা ফুলিলে মন উতলা কৰে। আহিন আহিল, আহিনৰ লগে লগে শৰত আহিল, চৌদিশে কহুঁৱা ফুলিল, শেৱালি ফুলিল। শৰতৰ এই সোণালী ক্ষণত সকলোলৈকে শাৰদীয় দুৰ্গোৎসৱৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। শাৰদী কোমল জোনাক মায়াৰে মন উতলা কৰে, জুৰিটিৰ পাৰত কহুঁৱা ফুলিলে মন উতলা কৰে। আহিন মানে শৰৎ, শৰৎ মানে শাৰদী। শৰতে কঢ়িয়াই আনক সকলোৰে অন্তৰত শেৱালি ফুলৰ শুভ্ৰ প্ৰশান্তি। দুবৰি বনত নিয়ৰৰ টোপালে যি উজ্জ্বলতা কঢ়িয়াই আনে, সেই উজ্জ্বলতাৰে উজ্জ্বলিত হৈ উঠক সকলোৰে মন। আগন্তুক শাৰদীয় দুৰ্গোৎসৱৰ সকলোলৈকে শুভেচ্ছা জ্ঞাপন কৰিলোঁ। ধন্যবাদ। এই ঋতুতেই মা দেৱী দুৰ্গাক বিশ্বৰ প্ৰান্তে প্ৰান্তে আৰাধনা কৰা হয়। এয়া এক শাৰদী উৎসৱৰ সময়। সকলোৰে মন পলকতে পুলকিত কৰি তোলে। বুকুত ফুলি উঠে ভাল পোৱাৰ অযুত কৃষ্ণচূড়া। আহিনৰ লগতে শৰতৰ এই বতৰত নৈৰ কাণে কাণে ফুলিছে কহুঁৱা। কহুঁৱা বন মোৰ শান্ত মন আল ফুল হাতেৰে লোৱা। সমান্তৰালকৈ ফুলিছে শেৱালি। তল ভৰি সৰা শেৱালিৰ পাহিয়ে চৌদিশে বিয়পাইছে সুগন্ধিৰ বতৰা।
শৰতৰ শেৱালি কিয় গলি তই মৰহি এয়াই যেন শৰৎ এয়াই আহিনৰ আগমন শৰৎ মানে কবি গীতিকাৰ সুৰকাৰৰ নৱ নৱ সৃষ্টি কৃষকৰ মনত আশাৰ সপোন সৃষ্টি হয় ন ন কবিতা গীত ইত্যাদি শৰতৰ এই মধুৰ ক্ষণত আমিও জনালো সকলোকে শাৰদীয় শুভেচ্ছা কলিয়াবৰৰ পৰা ৰিদীপ শৰ্মাৰ প্ৰতিবেদন নৰ্থ ইষ্ট নাও